প্ৰথমতে চাওক এই দৃশ্য। পথ নিৰ্মাণৰ দাবীত উত্তাল হৈ পৰিছে বৰপেটা জিলাৰ গোমা ফুলবাৰী উন্নয়ন খণ্ড। ৰাজপথলৈ প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে একাংশ লোক। বিজেপি চৰকাৰ হাই হাই ধ্বনিৰে উত্তাল কৰিছে ৰাজপথ। এইবাৰ আমি আপোনালোকক দেখুৱাম পথাৰ সদৃশ এটি পথৰ দৃশ্য। পথ নে পথাৰ ধৰিবই নোৱাৰি। এই পথটি হৈছে চাকত চৰকপাৰাৰ, আৰু চাকত চৰকপাৰাৰ পথ নিৰ্মাণৰ বাবে আবণ্টিত হৈছিল বহু পৰিমাণৰ ধন, কিন্তু আজিলৈ নিৰ্মিত নহ'ল এই পথটি। পথটোৰ নামত অহা আবণ্টিত ধন দুষ্টচক্ৰই আত্মসাত কৰাৰ অভিযোগ কৰিছে প্ৰতিবাদকাৰীসকলে, আৰু সেয়েহে পথটি নিৰ্মাণ কৰি তদন্তৰ দাবীত এনেদৰে ৰাজপথলৈ ওলাই আহিছে প্ৰতিবাদকাৰীসকলে। ব্লকৰ অন্তৰ্গত 33 নং ডংৰা গাঁও পঞ্চায়ত আচলতে চাকদৌটো চৰকপাৰা যোৱাৰ যিটো ৰাস্তা, সেই ৰাস্তাটোৰ নামত প্ৰায় 50 লাখ টকাৰ ওপৰত আবণ্টন হৈছে, ধন আবণ্টন হৈছে, কিন্তু এতিয়ালৈকে সেই ৰাস্তাত কোনো ধৰণৰ কাম হোৱা নাই। সম্পূৰ্ণ টকা আত্মঘাত কৰিছে এটা দুষ্ট চক্ৰৰ ঠিকাদাৰে আত্মঘাত কৰিছে, যে চাকদ চৰকপাৰলৈ যোৱা যিটো ৰাস্তা, সেই ৰাস্তাটো অনতি বিলম্বে নিৰ্মাণ কৰি ৰাস্তাটো পকীকৰণৰ ব্যৱস্থা কৰিব লাগে। আজিৰ আন্দোলনৰ মূল দাবীটো হ'ল এটাই, যে যিকোনো প্ৰকাৰে হ'লেও এই দুৰ্নীতি সংঘটিত হোৱা ৰাস্তাৰ নামত যি দুৰ্নীতি সংঘটিত হৈছে, ইয়াৰ উচিত তদন্ত কৰি দোষীক কঠোৰতম কঠোৰ শাস্তি বিহিব লাগে। ব্যুৰো ৰিপৰ্ট, টাইম ইট।